Morning 18 আৰু প্ৰসংগ এইবাৰ বিৰোধী দলপতি দেৱব্রত শইকীয়াৰ আনক ব্রেকিং নিউজ জোৰহাট সমষ্টিৰ বাবে কংগ্ৰেছে সুৰান্ত কৰিছে প্ৰাৰ্থী নাম জোৰহাটত প্ৰতিদ্বন্দ্বিতা কৰিব দেৱব্রত শইকীয়াই কংগ্ৰেছৰ বিধায়িনী দলৰ নেতাৰ পদ এৰিব দেৱব্রত শইকীয়াই কংগ্ৰেছৰ বিধায়িনী দলৰ নেতা হ'ব ভৰত নৰহ নাজিৰা বিধানসভা সমষ্টিৰ বিধায়ক দেৱব্রত শইকীয়া আৰু এইবাৰ জোৰহাটত প্ৰতিদ্বন্দ্বিতা কৰিব দেৱব্রত শইকীয়াই কংগ্ৰেছে সুৰান্ত কৰিছে প্ৰাৰ্থী নাম জোৰহাটত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব দেৱব্রত শইকীয়াই কংগ্ৰেছৰ বিধায়িনী দলৰ নেতাৰ পদ এৰিব তেওঁ আৰু তাৰ পিছতেই কংগ্ৰেছৰ বিধায়িনী দলৰ নেতা হ'ব ভৰত নৰহ নাজিৰা বিধানসভা সমষ্টিৰ বিধায়ক দেৱব্রত শইকীয়া আৰু আগন্তুক লোকসভা নিৰ্বাচনত জোৰহাটৰ পৰা তেওঁ প্ৰতিদ্বন্দ্বিতা আগবঢ়াব কংগ্ৰেছে সুৰান্ত কৰিছে দেৱব্রত শইকীয়াৰ নাম জোৰহাট সমষ্টিৰ বাবে পুনৰবাৰ জনাইছো যে জোৰহাটৰ বাবে কংগ্ৰেছে নিজৰ প্ৰাৰ্থীৰ নাম সুৰান্ত কৰিছে দেৱব্রত শইকীয়াই এইবাৰ জোৰহাটত কৰিব প্ৰতিদ্বন্দ্বিতা কংগ্ৰেছৰ বিধায়িনী দলৰ নেতাৰ পদ তেওঁ ত্যাগ কৰিব আৰু তাৰ পিছতে কংগ্ৰেছৰ বিধায়িনী দলৰ নেতা হ'ব ভৰত নৰহ নাজিৰা বিধানসভা সমষ্টিৰ বিধায়ক দেৱব্রত শইকীয়া এইবাৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াব জোৰহাট সমষ্টিৰ বাবে জোৰহাটৰ প্ৰাৰ্থীৰ নাম ইতিমধ্যে চূড়ান্ত কৰিছে কংগ্ৰেছে পুনৰবাৰ জনাইছো যে জোৰহাটে কংগ্ৰেছৰ প্ৰাৰ্থীৰ নাম চূড়ান্ত কৰিছে আৰু এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰ আছে আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকা বিজু জোৰহাট সমষ্টিৰ বাবে দেৱব্রত শইকীয়াৰ নাম চূড়ান্ত কৰিছে কংগ্ৰেছে রশ্মিতা এটা ডাঙৰ খবৰ ৰাজনৈতিক বিগ বেকিং যিসমূহ চলি আছে লোকসভা নিৰ্বাচন কেন্দ্ৰিক সেইসমূহৰ ভিতৰত শেহতীয়াকৈ আমাৰ হাতত যিসমূহ তথ্য আহিছে সেই তথ্য অনুসৰি দেৱব্রত শইকীয়াক বিৰোধী দলপতিৰ যিখন আসন সেই আসনৰ পৰা তাৰপৰা আঁতৰাই সেই স্থানত জ্যেষ্ঠ কংগ্ৰেছী বিধায়ক ভৰত চন্দ্ৰ নৰহক তাত স্থলাভিষিক্ত কৰিব আৰু তাৰ সলনিত যোৰহাট লোকসভা সমষ্টিৰ পৰা এই বেলিত কংগ্ৰেছে যোৰহাট সমষ্টিত বিৰোধী দলপতি হিচাপে থকা দেৱব্রত শইকীয়া তাত প্ৰক্ষেপ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু এই বিষয় লৈ পেলাই কংগ্ৰেছ হাইকমাণ্ডে কেতবোৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু সেই সিদ্ধান্ত অনুসৰি এনেধৰণৰ এটা বাৰ্তা আহিছে আৰু সেই বাৰ্তাসমূহ আমি জনাব বিচাৰিছোঁ যে বিৰোধী দলপতি অসম বিধানসভাৰ মজিয়াত দীৰ্ঘদিন ধৰি আছে দেৱব্রত শইকীয়া কিন্তু দেৱব্রত শইকীয়া যোৱা চাৰিখন বিৰোধী কংগ্ৰেছ বিধায়িনী দলৰ বৈঠক তেওঁ উপস্থিত থকা নাছিল আৰু এনে সন্ধিক্ষণত দলৰ ভিতৰচৰাটো বিধায়িনী দলৰ ভিতৰচৰাটো কেতবোৰ চৰ্চা চলিছিল আৰু তাৰ পৰিপ্ৰেক্ষিতত কংগ্ৰেছ হাইকমাণ্ডৰ তৰফলৈকে এই বাৰ্তা গৈছে আৰু সেই হিচাপত ভৰত চন্দ্ৰ নৰহক এইবাৰ স্থলাভিষিক্ত কৰাৰ পূৰ্ণ সম্ভাৱনা আছে। দেখিবলৈ পোৱা গৈছে যে দেৱব্রত শইকীয়া আছিলে এক